আহৰি মই মাৰি চাৰি দিম ধান জুখি দিম জুখি নমস্কাৰ বন্ধুসকল, আজি আকৌ আহিলোঁ আমাৰ মৰমৰ আপোনালোকে মৰম দিয়া আমাৰ গণেশ চাংমাই ওচৰলৈ। তো এতিয়া তেওঁৰ ওচৰলৈ যাওঁ, অলপ ভিডিঅ' বনাওঁগৈ, আহি থাকক। कि जब मैं हद से आगे बढ़ गया था आशिकी में, बयानी जिंदगी को ले रहा मजाक ही में। আপোনাৰ ওচৰলৈ আহিছোঁ ভিডিঅ' বনাবলৈ, আপোনাৰ ওচৰলৈ আহিছোঁ। তো আহক, এই আহিলোঁ এতিয়া আমাৰ চাংমাইদাৰ ওচৰলৈ। তো বঢ়িয়াখিনি বোলো ভিডিঅ' এটা লওঁ আজি। হ'ব মাছ পাইছোঁ মাছ পাইছে ন? এই মাছবোৰ বতৰা পানী চানী তাকো আছে, নখা বতৰা আছে, আঘোণ আছে, নখা আছে বহুত। বাকী খবৰ কেনেকুৱা? খবৰ ঠিকে, বহুত দিন লগ পোৱা নাই। ধান চান বহুত উভৈনদী হৈছে। ধান কেনেকুৱা হৈছে? মানে খেতিক লৈ গান লিখি দিলেতো, সেইটো কাৰণে ধানটো ধান বহুত ৰোমান্টিক। হেৰি নহয়, এই আগৰ যে আপোনাৰ কিবা গান এটা আছিলে, মেজিকে কথা ক'লে নেকি? গানো মনত আছে নাই সেইটো? সেইটো আছে মেজিকে কথা গানটো এনেই অলপ গুণগুণাই দিলে ভাল লাগিলে হয়। মেজিকে কথা কয়, সেইটো গানটো এইটোৱে কথা কয়, মেজিকে কথা কয়, গানটো অলপ গাই দিলে ভাল লাগিলে হয়। এইটোৱে কথা কয়, মেজিকে কথা কয়, আকাশে কথা কয়, বতাহে কথা কয়, ঘড়ীয়ে সময় কথা কয়। গুৱাহাটী চহৰতে মহানগৰীতে দামী দামী মেজিকে কথা কয় জানানে। তো গানটো সেনেকুৱা ন? তো ভাল লাগিলে, মানে এনেকুৱা গানবোৰ শুনি ভাল লাগে আমাৰো। কথাটো সেনেকুৱা ন? বাকী খবৰ কেনেকুৱা? খবৰ ঠিকে, খবৰ ঠিকে ন? নখোৱা এতিয়া দাই হ'ব হৈছে নাই? এতিয়া আছে আৰু 2 বিঘা 1.5 বিঘামান আছে। এইবাৰ সোণালী বতৰ, এইবাৰ আঘোণৰ নৱবৰ্ষ নতুন বছৰত সেই ধানে জগতৰ উজ্জ্বল জিলিকিছে, ইমান ধান হৈছে এইবাৰ, অধিক ধান হৈছে, উজ্জ্বল জিলিকিছে বিশ্ব জগততে। বাকী ভাত পানী খোৱা হ'ল? ভাত খালোঁ এতিয়া। বহুত দিন লগ পোৱা নাই বোলো। মইতো এইবিলাক অহা যোৱা কৰি থাকোঁ, মাছ পালোঁ খেয়ালি জাল মাৰিছোঁ খাবৰ কাৰণে। বাকী গানৰ ৰেকৰ্ডিং ঠিকে চলি আছে? দুজনে মাছ চাইছোঁ হা, গানৰ ৰেকৰ্ডিং ঠিকে চলি আছেতো? ঠিকেই। তাৰ চাৰিব বতৰ কালি পক্ষী সোণাইলৈ আহি গ'ল, এই চুকা ভাত দিব। তেওঁ লিখা গান একে সহযোগ, তেওঁৰ সহপাঠী একে সহযোগ, তেওঁৰ লগৰ লিখা গান একে, তেওঁৰ সমানে পাৰিম আৰু অধিকো পাৰিব গান, নতুন গান। হয় হয়। বাকী ভাল লাগিলে। অলপ জাল মৰা ভিডিঅ' চাওক এতিয়া গণেশ ছাৰ। হৈছে মই মাৰি চাৰি দিম ধান, মই আহৰি জুখি দিম ধান জুখি দিম জুখি ধান দিছোঁ দিলে নলয় যে মই ল'ম আকৌ, যদি হিচাপত দি নলয় যে মই ল'ম আকৌ ধান, নলয় যে মই ল'ম ধান দিলেও নলয় যে মই ল'ম কেলা হুলাটো হুলাটো এৰি কৰা হুলাটো ধান নাপালোঁ, হুলাটো ধান নাপালোঁ কাৰণে আগফালে এইখিনি পাইখিনি ধান চাককে হুলাটো কেলা ধান নাপালোঁ, চব ছাগলীয়ে ফাইদা কৰিলে, ছাগলী হুলাটো চাগে কেনেকৈ ধাৰি কৰি পৰি আছে, চব ছাগলীয়ে খালে হুলাত ধান ধানে নিজে চাগে হুলাটো কেনেকুৱা অৱস্থা হ'ল, চব ধাৰি পৰা পৰি আছে, চব ছাগলীয়ে খালে হুলাত ধান নাপালোঁ হুলাটো।